হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ পানীলাওৰ এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। পানীলাও নিশ্চয় আপোনালোকে বিভিন্ন ধৰণেৰে বনাই খায়েই থাকে আৰু আজিৰ ভিডিঅ'টোত পানীলাওৰ চব্জিখন মই অলপ বেলেগ ধৰণেৰে বনাই দেখুৱাইছোঁ। আশা কৰোঁ আপোনালোকে পানীলাওৰ এই ৰেচিপিটো বনাই খাবলৈ নিশ্চয় ভাল পাব। পানীলাওৰ চব্জি বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই এটা সৰু চাইজৰ পানীলাও লৈছোঁ। এই ৰেচিপিটোৰ বাবে লোৱা পানীলাওটো অলপ সৰু চাইজৰ হ'লে বনাবলৈ বেছি ভাল হয় আৰু এই লাওটো মই পানীৰে ধুই চাফা কৰি লৈছিলোঁ। এতিয়া এখন কাটা চামুচ লৈছোঁ। চামুচখনেৰে লাওটোৰ চাৰিওফালে এনেকৈ অলপ ফুটা ফুটা কৰি ল'ম। যিহেতু লাওটো মই প্ৰথমতে পুৰি ল'ম, সেইবাবে এনেকৈ ফুটা ফুটা কৰি ল'লে লাওটো সোনকালে সিজি আহিব পুৰোতে। আৰু এয়া অলপ মিঠাতেল লৈছোঁ। তেলখিনি লাওটোৰ চাৰিওফালে ভালদৰে এবাৰ সানি ল'ম। গেছটো অন কৰি এডাল ষ্টেণ্ড দি লৈছোঁ। এতিয়া লাওটো ষ্টেণ্ডডালৰ ওপৰত বহুৱাই দিছোঁ। লাওটো মাজে মাজে ঘূৰাই ঘূৰাই চাৰিওফালে ভালদৰে এবাৰ পুৰি ল'ম। এয়া লাওটো আধা অংশমান পুৰা হৈ গৈছে। এয়া অলপ মিঠাতেল সানি লোৱা বিলাহী এটাও দি লৈছোঁ। এই বিলাহীটো অলপ পুৰিব দিম। প্ৰায় 15 মিনিটমান পিছত লাওটো ভালদৰে পুৰা হৈ গৈছে আৰু এইটো পুৰা বিলাহীটো আগতে উঠাই ৰাখিছিলোঁ। বিলাহী খুব কম সময়তে পুৰা হৈ যায়, কিন্তু লাওটো পুৰি লওঁতে অলপ সময় লাগে। এতিয়া লাওটো থাল এখনত উঠাই ল'ম। এয়া লাওটো থাল এখনত উঠাই ৰাখিছোঁ আৰু লাওটোৰ শেষৰ ফালৰ মূৰটো অলপ কাটি লৈছোঁ। এই অংশটো এনেও অলপ টান টান হৈয়ে থাকে। এতিয়া এটা খৰাহীৰে লাওটো ভালদৰে ঢাকি 5 মিনিটমান ৰাখি দিম। তেতিয়া পুৰা বাকলিখিনি অলপ কোমল কোমল হৈ আহিব। 5 মিনিটমান পিছত খৰাহীটো আঁতৰাই লৈছোঁ। এয়া চাওক, লাওটো অলপ কোমল কোমল হৈ পৰিছে। লাওটো ডাঙৰ বাচন এটাত লৈ লৈছোঁ। এয়া অলপ ঠাণ্ডা পানী লাওটোৰ ওপৰত দি লৈছোঁ। পানী অলপ দি এইদৰে ঘঁহি ঘঁহি দিলে পুৰা বাকলিখিনি এৰুৱাবলৈ সুবিধা হয়। এতিয়া চুৰি এখনেৰে এনেকৈ অলপ ৰুকি ৰুকি দিলে বাকলিখিনি ধুনীয়াকৈ এৰ খাই যাব। পুৰা বাকলিখিনি এৰুৱাই লোৱাৰ পিছত লাওটো এয়া পানীৰে ভালদৰে ধুই চাফা কৰি ল'লোঁ। এতিয়া চুৰি এখনেৰে লাওটো টুকুৰা টুকুৰা কৰি কাটি ল'ম। দেখিছেনে, লাওটো খুব ধুনীয়া কোমল কোমল। গুটিখিনিও একেবাৰে কোমল কোমল হৈয়ে আছে। আচলতে লাওটো কোমলীয়া হ'লে পুৰিবলৈ বেছি ভাল হয়। লাওখিনি টুকুৰা টুকুৰা কৰি লোৱাৰ পিছত আকৌ এনেকৈ একেবাৰে মিহিকৈ চুৰিখনেৰে কাটি কাটি লৈছোঁ। এয়া চাওক, গোটেইখিনি লাও একেবাৰে মিহি মিহিকৈ কাটি ল'লোঁ আৰু লগতে এইটো পুৰা বিলাহীটো বাকলিখিনি এৰুৱাই কাটি লৈছোঁ। এইফালে লাওৰ চব্জিখন বনাবলৈ কেৰাহী এটাত মিঠাতেল অলপ গৰম হ'বলৈ দিছিলোঁ। এই আধা চামুচ গোটা জিৰা তেলখিনিত দি ল'লোঁ। জিৰাখিনি ফুটি অহাত মিহিকৈ কাটি লোৱা এটা ডাঙৰ পিঁয়াজ দি দিছোঁ। এই পিঁয়াজখিনি অলপ দেৰি ভাজি ল'ম। পিঁয়াজখিনি অলপ ভজা হোৱাত এয়া এচামুচ আদা নহৰু পেষ্ট দি ল'লোঁ। এতিয়া গোটেইখিনি অলপ ৰঙচুৱা হোৱালৈ ভাজি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। পিঁয়াজ আৰু আদা নহৰুখিনি ভজাগৈ ৰঙচুৱা হৈ আহিছে। এটা মিহিকৈ কাটি লোৱা কেঁচা জলকীয়া দি দিছোঁ। এবাৰ এইখিনি মিলাই দিছোঁ। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এতিয়া ইয়াতে কাটি লোৱা পুৰা বিলাহীটো দি ল'লোঁ। এয়া নিমখ সোৱাদ অনুসৰি দি দিছোঁ। এতিয়া গোটেইখিনি মিলাই 2 মিনিটমান ভাজি ল'ম। এয়া বিলাহীখিনি ভজাগৈ তেলখিনি ওলাই আহিছে। ইয়াতে এতিয়া অলপ গুড়ি মছলা দি লওঁ। এই আধা চামুচ হালধি দিলোঁ। জিৰা গুড়ি আধা চামুচ দিছোঁ। আধা চামুচ ধনিয়া গুড়ি দিলোঁ। কাশ্মীৰী জলকীয়া গুড়ি আধা চামুচ দিছোঁ। মছলাখিনি এবাৰ মিলাই ভাজি লৈছোঁ আৰু এইখিনি কাটি থোৱা লাওখিনি দি ল'লোঁ। লাওখিনি এতিয়া ভালদৰে মিক্স কৰি 5 মিনিটমান কম জুইত ভাজি ল'ম। 5 মিনিটমান এইখিনি ভাজি ল'লোঁ আৰু এতিয়া কেৰাহীৰ ঢাকনিখন লগাই আৰু 5-6 মিনিটমান কম জুইত এইখিনি সিজিব দিম। মাজতে আপোনালোকে ঢাকনিখন খুলি লাওখিনি এবাৰ চাই ল'বও পাৰে। 6 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া লাওখিনি ধুনীয়াকৈ মছলাৰ লগত মিক্স হৈ পৰিছে। হেতাখনেৰে লাওখিনি এনেকৈ অলপ হেঁচি হেঁচি মিলাই ল'ম। লাওখিনি পুৰি লোৱাৰ বাবে যিহেতু অলপ সিজি গৈছিলে, সেইবাবে অলপো পানী নিদিয়াকৈ লাওখিনি সোনকালে সিজি গৈছে। এনে পানীলাও বনালে চব্জিখন অলপ পানী পানী হৈ থাকে, কিন্তু এনেকৈ পুৰি লৈ বনোৱাৰ বাবে লাওখিনি একেবাৰে পানী উঠা নাই। এয়া লাওখিনি ভজা হৈ গৈছে। এয়া অলপ কেঁচা ধনিয়া পাত দি ল'লোঁ। 2টা কাটি লোৱা কেঁচা জলকীয়া দিছোঁ আৰু এয়া 2 নেমু লৈছোঁ। নেমু ৰস অলপ দি ল'লে এনেকৈ বনোৱা লাওখনৰ এটা খুব ধুনীয়া সোৱাদ আহে।
গোটেইখিনি ভালদৰে এবাৰ মিলাই ল'ম। আৰু এয়া আমাৰ পোৰা লাওৰ চব্জিখন বনোৱা হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। এনেকৈ পুৰি লৈ অলপ বেলেগ ধৰণেৰে বনোৱা পানীলাওৰ চব্জিখন খাবলৈ বৰ সোৱাদ হয়। ভাত বা ৰুটি চবৰে লগতে এই চব্জিখন খাবলৈ বৰ ভাল লাগে। আৰু পানীলাও যদি আগতে এনেদৰে বনাই খোৱা নাই, এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে। তেনেহ'লে আজিৰ ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।